হেল্ল' এভৰিৱান, পুনৰ এটা নতুন সৰু মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ধুনীয়া এটা ভিউ লৈ। কালি দুপৰীয়াখিনি সময়ত মানুহজনে মই টেঙা পাৰিলোঁ মানে কি আৰু সেইদিনা পথাৰত টেঙা খালোঁৱেই, তাৰপিছত আকৌ খাব মন গ'ল। এইফালে মানুহজনে মই আৰু ভাইটিটোৱে পথাৰলৈ বুলি আহিলোঁ, আৰু কালি যিখন পথাৰলৈ আহিলোঁ সেইখন পথাৰ আমাৰ ঘৰৰ পৰা কমেও 7-8 কিলোমিটাৰমান দূৰ। আৰু তাৰপিছত যিহে ৰ'দ পৰিছে, এইফালে মই গামোচাখন লৈ কি নক্সা দেখাইছোঁ আপোনালোকে দেখিছে নহয়। আৰু আহি পাই বহি এনেকৈ আমি তিনিটা অলপমান ধেমালি কৰিলোঁ। তাৰপিছত মানুহজনক ক'লোঁ, তুমি বোলো কেমেৰাটোলৈ অলপমান চাই দিয়াচোন, মোলৈ চাই খংহে কৰিলে। ইটো ভিডিঅ'টো মই বহুত কষ্ট কৰি ভিডিঅ'টো উঠাইছোঁ, বহুত বেছিয়ে লাজ কৰে। তাৰপিছত টেঙা কাটিবলৈ গোটেই তিনিটা কাজিয়া কৰি লাষ্টত মোকে টেঙাটো কাটিবলৈ দিলে, আৰু মই জনাই নজনাই কাটি কাটিলোঁ মানে কি আৰু ওপৰৰ বাকলিটো কাটি থাকোঁতে মোক ক'লে, তই টেঙা কাটি খুৱাব নালাগে, তই টেঙা কাটি খোৱালে বোলে ৰাতিপুৱা হ'ব। তাৰপিছত মইতো ভালেই পালোঁ। তাৰপৰা এইফালে টেঙা চেঙা খালোঁ, আৰু এইফালে ডাইৰেক্ট দেখিছে নহয় ধান দাইছোঁ মানে কি, মই মানে দুমুঠিমান বোলো দাই চাওঁ, যিহে ৰ'দ পৰিছে। দুমুঠিমান দাওঁতে মাথাটো ঘূৰালেতো তাৰপিছত বহি পেলাই ধুনীয়াকৈ চাহ তাহ খাই বোলো ঘৰলৈ আহোঁতে আকৌ পটককৈ মাছ দেখিলে নহয় মানুহজনে, আৰু ভাইটিটো এইফালে দেখিছে নহয় মাছ ধৰিলে। আৰু ওচৰতে ধান দাইছিলে দুজনীমান মানুহে, এইফালে দুগৰাকী মাছ ধৰিবলৈ আহিলে, আৰু এইফালে দেখিছে নহয় ইমান ধুনীয়া সৰু মাছ। আজি ভিডিঅ'টো কেনেকুৱা লাগিলে বাৰু প্লিজ কমেণ্টত জনাবলৈ নাপাহৰিব দেই। আজিলৈ বাই বাই।